যিমান পাওঁ গৈ থাকোঁচোন বাৰু অকলে, এতিয়া কি হয় নাজানো আৰু, যাবগৈ নোৱাৰিম চাগে একেবাৰে ব্ৰহ্মপুত্ৰৰ ওচৰলৈ, বহুত পানী। তাৰপিতো চাওঁচোন বাৰু কি হয়। হেই গাইজ, ৱেলকাম টু মাই চেনেল। আজি আমি জাজিমুখৰ অভিমুখে গৈ আছোঁ। জাজিমুখত বহুত বানপানী হৈছে, বলকচোন বাৰু আপোনালোককো দেখোঁ জাজিমুখৰ মানুহবিলাক কিমান হাৰাশাস্তিত আছে। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। অৱস্থাটো কি হৈছে দেখিছে নাই বাৰু আপোনালোকে, গাঁৱৰ মানুহখিনি মানে থাকিবলৈ অৱস্থা নাইকিয়া হৈছে। আমি একেবাৰে ভিতৰলৈ যাবগৈ পাৰিমগৈ নাই ঠিক নাই, তথাপিতো যিমান পাৰো দেখুৱাবলৈ চেষ্টা কৰিম। চব বাইকত মেটেকা লাগি অৱস্থা নাই, পৰিৱেশটো দেখুৱাই দিয়াচোন অলপ। যিমান পাৰো গৈ থাকোঁচোন বাৰু অকলে, এতিয়া কি হয় নাজানো আৰু, যাবগৈ নোৱাৰিম চাগে একেবাৰে ব্ৰহ্মপুত্ৰৰ ওচৰলৈ, বহুত পানী। তাৰপিতো চাওঁচোন বাৰু কি হয়। চাই দেখক চাই দেখক, ৰাস্তা মানে একেবাৰে অৱস্থা নাইকিয়া কৰি পেলাইছে আৰু বানপানীয়ে। ৰাইজক কি হৈছে নাজানো আৰু, কেনেকৈ মানুহখিনি আছে, বহুত হাৰাশাস্তিত আছে তেওঁলোক। শাস্তি হৈছে যে গৰু গাইটোতো অৱস্থা নাই, ঘৰ পানী গ'ল, এতিয়া মানুহবিলাক গৈ মেলি শিবিৰত আছে। তাৰপিছত আপোনাৰ গৰু গাইটোতো এইবিলাক চাই দিয়ক, ৰাস্তাত বান্ধি থোৱা আছে। এটা অনুৰোধ কৰিম যে মানুহবিলাক, কিছুমান মানুহক সুধিছিলোঁ চৰকাৰৰ পিনৰ পৰা কোনো ধৰণৰ সুবিধা পোৱা নাই বুলি কৈছে। গতিকে চৰকাৰলৈ এইটোৱে অনুৰোধ যাতে মানুহখিনিক কম বেছি পৰিমাণে হ'লেও সহায় কৰে, আৰু ওচৰ পাঁজৰ মানুহ বহুতে সহায় কৰিছে বুলি কৈছে বাৰু। গতিকে সেইটোকে চৰকাৰক অনুৰোধ কৰিব বিচাৰোঁ। হ'ব, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিম আৰু।